আকাশবাণী গুৱাহাটীৰ FM মহাবাহু সময় হৈছে দৃষ্টিপাত অনুষ্ঠানৰ আজিৰ বিষয় কোভিড-19ৰ বিৰুদ্ধে আমাৰ যুঁজ সমল ব্যক্তি হিচাপে ষ্টুডিঅ'ত উপস্থিত আছে ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ মিছন সঞ্চালক ডক্টৰ লক্ষ্মণন এছ শ্ৰোতাসকলে এই দুটি ফোন নম্বৰত ফোন কৰি আমাৰ অনুষ্ঠানত ভাগ ল'ব পাৰে নম্বৰ দুটি হৈছে 0361266186 আৰু 2662325 অনুষ্ঠানটিৰ আগ ধৰি এয়া মাইক্ৰফোনৰ সন্মুখত মানস প্ৰতিম শৰ্মা ধন্যবাদ নতুন বছৰৰ শুভেচ্ছা জনাই সমস্ত শ্ৰোতাকে দৃষ্টিপাত অনুষ্ঠানলৈ আদৰণি জনালোঁ আমাৰ সৈতে আছে নেশ্যনেল হেল্থ মিছন অসমৰ মিছন ডিৰেক্টৰ ডক্টৰ লক্ষ্মণন এছ আমি মিছন ডিৰেক্টৰ ছাৰক অনুষ্ঠানলৈ আদৰণি জনালোঁ প্ৰথমে আপোনাক নতুন বছৰৰ শুভেচ্ছা জনালোঁ ধন্যবাদ 2020 চনটো আমাৰ কোভিডৰ মাজেৰে পাৰ হ'ল এতিয়া 2021 চনত আশাৰ বতৰা লৈ আহিছে যে ভেকচিনেশ্যন সোনকালে আমি লাভ কৰিম আজি গোটেই ভাৰততে ড্ৰাই ৰান হ'ল আপুনি গৈছিলে গুৱাহাটীত এতিয়া ড্ৰাই ৰানৰ পিছত আমি কেতিয়াকৈ আশা কৰিব পাৰোঁ যে ভেকচিন বজাৰত আহিব প্ৰথমে নমস্কাৰ আৰু নৱবৰ্ষৰ শুভেচ্ছা ফৰ অল দ্য লাভলি লিসনাৰ্ছ আপুনি যেনেকৈ কৈছে 2020 চন আমাৰ সকলৰ কাৰণে এটা চেলেঞ্জিং ইয়াৰ আছিলে অকল হেল্থ ডিপাৰ্টমেণ্ট বুলিয়ে নহয় ফৰ অল দ্য পাব্লিক বিকজ অফ দ্য ভেৰিয়াছ ইছ্যুজ যদি আমি চাম কোনোবা মানুহৰ মাইগ্ৰেণ্ট ৱৰ্কাৰ্ছৰ লৈ কোনোবা বেলেগ ষ্টেটত কোনোবা মানুহে থাকিবৰ কথা আহিছে কোনোবা মানুহে তেওঁৰ নিজৰ কামবিলাক এৰি দিব লগা কথা হৈছে বাট আমিও এই ক'ব লাগে কি ডেছপাইট অল দ্য চেলেঞ্জেছ 2020 জনত মানুহে নিজৰ কেপাচিটি কিমান লৈ আমি আগবাঢ়ি লৈ যাব পাৰিম ইট ৱাজ এ গ্ৰেট লাৰ্ণিং এক্সপিৰিয়েঞ্চ ফৰ মেনি আনফৰ্চুনেটলি আমি কোনোবা ভেৰি ভেৰি ক্ল'জ পিপল আমাৰ নিজৰ মানুহৰ আমাৰ এৰি দিয়াৰো কথা আহিছে যিয়ে নহওক we have now come to a very very new year we are at the threshold of the new year মই এই আশা ৰাখিছোঁ কি 2021 আমাৰ সকলোৰ কাৰণে স্বাস্থ্য আৰু বাকি ফ্যাক্টৰছ লৈ ভালে হ'ব বুলি আশা ৰাখিছোঁ and one good reason for that is that along the world along with the other countries in the world ভাৰতবৰ্ষতো এতিয়া নতুন ভ্যাকসিনেশনৰ কাৰণে কোভিডৰ প্ৰতি এটা ভ্যাকসিন লৈ আহিবৰ কাৰণে চেষ্টা চলি আছে and like the other states Assam is also preparing well for getting the vaccines and to give it to all people in a planned way তাৰ কাৰণে আমিও আগবাঢ়ি আছো আমাৰ অনুষ্ঠানৰ প্ৰথমটো ফোন আহিছে ফোনটো লৈছো হেল্ল' হয় আপোনাৰ পৰিচয়টো দিব হয় নমস্কাৰ মই ঢেকিয়াজুলিৰ পৰা কৈছো মোৰ নামটো বিজয় ভাট হয় পোনপ্ৰথমে ইংৰাজী নতুন নৱবৰ্ষৰ শুভেচ্ছা জনালো ধন্যবাদ আপোনালৈ নৱবৰ্ষৰ শুভেচ্ছা থাকিলে হয় এতিয়া ছাৰ মোৰ প্ৰশ্নটো হৈছে যে এতিয়া কৰোনা ভাইৰাছৰ যোনটো ভেকচিন ওলাব লাহে লাহে এই ভেকচিনটো বিনামূলীয়াকৈ চৰকাৰে ইতিমধ্যে দিব কিন্তু এতিয়া প্ৰথম কথাটো আমাৰ হ'ল যে বিদ্যালয়ত যিসকল ছাত্ৰ ছাত্ৰী আছে সেই ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে আৰু অভিভাৱিকাৰ সকলৰ কাৰণে বিনামূলীয়াকৈ নিশ্চয় এইটো যোগান ধৰিবনে থ্যাংক ইউ দাদা ফৰ ইউৰ কাইণ্ড কুৱেশ্যন আৰু আপোনাৰো আমি নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ ইয়াতে আমি এটা বস্তু প্ৰথমে ক্লাৰিফাই কৰিব লাগে কি এতিয়া এই কোভিডৰ নতুন ভ্যাকসিনেশ্যনৰ প্ৰক্ৰিয়া বা প্ল্যানিং হৈ আছে তাতে আমি প্ৰথমবাৰে আমাৰ প্ৰায়ৰিটি আছে হেল্থ কেয়াৰ ৱৰ্কাৰ্ছ বিকজ তেওঁৱে ডাইৰেক্টলি নিজে কোভিড পেচেণ্ট বা কৰোনা পেচেণ্টৰ মাজতে কাম কৰি আছে নিজে ডাইৰেক্টলি কণ্টেক্টৰ আহিবৰ কাৰণে চেষ্টা আছে তাৰ কাৰণে হেল্থ কেয়াৰ ৱৰ্কাৰ বুলি যদি আমি কম অকল ডক্টৰ বুলি নহয় ডক্টৰ নাৰ্ছ ফাৰ্মাচিষ্ট ল্যাব টেকনিচিয়ানছ বাকি ফিজিঅ'থেৰাপিষ্ট যিকোনোৱে ডাইৰেক্টলি অৰ ইনডাইৰেক্টলি পেচেণ্টৰ লগতে কামত আহে আকৌ গভৰ্ণমেণ্ট ইনষ্টিটিউশ্যন বুলি নহয় অল প্ৰাইভেট হেল্থ ইনষ্টিটিউশ্যনছ আৰ অলছ' কভাৰ্ড আণ্ডাৰ হেল্থ কেয়াৰ ৱৰ্কাৰ্ছ আশা অংগনৱাড়ী ৱৰ্কাৰ্ছ অংগনৱাড়ী হেল্পাৰ্ছ এনেকৈ তাৰ লগতে নেক্সট এটা লেয়াৰ আহিব ফ্ৰণ্ট লাইন ৱৰ্কাৰ্ছ বুলি আমি ক'ব পাৰিম ফৰ এক্সাম্পল আমি যদি চাম আহোমতে ফৰ হোৱাট এভাৰ থিং whether it is disaster whether it is a health issue police would be the front line workers
Similarly, revenue and disaster management যদি আমি চাম circle officers, DC এইবিলাকো in the front line তেও সদায় থাকে. So district administration, police administration, security forces, transport department যদি চাই তো আমাৰ বেলেগ বেলেগ গাড়ীবিলাকতে লৈ যাবৰ কাৰণে ট্ৰান্সপৰ্ট ডিপাৰ্টমেণ্টৰ মানুহ থাকে. এনেকৈ বিভিন্ন এটা সেট অফ মানুহ আমাৰ ফ্ৰণ্টলাইন ওয়ার্কার্স বুলি আমি ক'ব পাৰিম. সো প্ৰাইমাৰী প্ৰায়ৰিটি ইজ ফৰ দিস টু. লগতে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ ডাইৰেকশ্যন মতে আমি 50 ইয়াৰ্ছৰ ওপৰতে যিমান মানুহ থাকে তেওঁৰ যদি কোভিড হয় তো তেওঁৰ এফেক্ট হোৱাৰ কাৰণে বা মৰ্টালিটি হোৱাৰ কাৰণে চান্স অলপমান বেছি বুলি যিমান এতিয়ালৈ আমাৰ সাইণ্টিফিক বা ষ্টাডিজ এভেইলেবল আছে তাৰ ওপৰত বেছ কৰি গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ পৰা এটা গাইডলাইন ওলাইছে কি আমি অলমোষ্ট 50 ইয়াৰ্ছৰ ওপৰত যিমান মানুহ আছে তেওঁৰ দিব লাগে. লগতে 50ৰ তলতে যদি মানুহ আছে আৰু কিন্তু তেওঁৰ কমপ্লিকেশ্যনছ বা কমৰ্বিডিটিছ আছে যেনেকৈ হাইপাৰটেনশ্যন বা ডায়েবেটিছ বা ৰিনাল ডিজিজেছ মানে কিডনি ডিজিজেছ বা কাৰ্ডিয়াক ডিজিজেছ এনেকৈ যদি আছে তো তেওঁৰো আমি প্ৰায়ৰিটি দিব লাগে বুলি এটা কনসেনসাস ওলাইছে ভাৰতবৰ্ষৰ ভিতৰতে. তাৰ মাজতে আমি ষ্টুডেণ্টছ বা স্কুলত ধৰা সৰু ল'ৰা ছোৱালীজনী এতিয়া এই প্লানত আমি ইমিডিয়েটলি লৈ আহিব অৱস্থাত নাই বুলিয়ে মই গম পাইছোঁ. বাট এগেইন ইট অল ডিপেণ্ডছ কি আমি কেনেধৰণে ভেকচিন পাই আছোঁ, কিমান ভেকচিন পাই আছোঁ তাৰ ওপৰত ডিপেণ্ড কৰিয়ে এইবিলাক বস্তুৰ ওপৰতে ডিচিশ্যন হ'ব বুলি মই পাইছোঁ. আৰু যেহেতু আজি কেন্দ্ৰীয় মন্ত্ৰীয়ে কৈছে যে এই ভেকচিনটো ফ্ৰী হ'ব, বিনামূলীয়া হ'ব. হয়, দ্বিতীয়তে বিষয়টো আহিলে যে যিহেতু আপুনি এগৰাকী চিকিৎসক, যেতিয়া ইয়াত ভেকচিনেশ্যন আৰম্ভ হ'ব অসমৰ 100% মানুহে ভেকচিনেশ্যন ল'ব লাগিব নে একাংশই ল'লে হ'ব, একাংশই ল'ব নালাগে, মানে মেডিকেলি কি কয় বিষয়টো? আমি যদি মেডিকেলি চাম সি দ্য পইণ্ট ইজ জেনাৰেলি ভাইৰেল ইনফেকশ্যন যদি আমি কম একবাৰ ভাইৰেল ইনফেকশ্যন আহে মোষ্ট অফ দ্য ভাইৰেল ইনফেকশ্যন আমাৰ বডিতে এটা পাৰ্মানেণ্ট ইমিউনিটি জেনাৰেট কৰে. আৰু এই ইমিউনিটি কেনেকৈ নেক্সট টাইম এই ভাইৰাছ আহে তো আৱাৰ বডি উইল বি ৰিয়েক্টিং টু দ্যাট ইন এ মাছ ষ্ট্ৰঙাৰ ৱে. আৰু কোনো ভাইৰেল ডিজিজেছ এনেকৈ কি এটা মানুহৰ পৰা বেলেগ এটা মানুহৰ স্প্ৰেড কৰে. কোনো ভাইৰাছ একবাৰ আহে তো ছেকেণ্ড টাইম এই মানুহৰ পৰা নেক্সট মানুহৰ নাযায়. চ' দেৰ ইজ এ ভেৰিয়েবিলিটি ইন দ্য ট্ৰান্সমিশ্যন অলছো. তো মানে এটা ট্ৰান্সমিশ্যনৰ কথা, এটা নিজৰ ইমিউনিটিৰ কথা. তো ইয়াতে যদি আমি চাম এতিয়ালৈ কৰোণা ভাইৰাছ বা কোভিড ভাইৰাছৰ যি জেনেৰেল ট্ৰেণ্ড যদি আমি চাব পাৰিম, দ্য ক্ৰিটিকেলিটি ইজ কি কোনো মানুহে এনেকৈ আছে তেওঁ ছুপাৰ স্প্ৰেডাৰ হ'ব পাৰে. এটা মানুহৰ পৰা মানে ইণ্টাৰনেশ্যনেল লেভেলত কোনো মানুহৰ পৰা মোৰ দেন 100 পিপল এই পাৰ্টিকুলাৰ পাৰ্চনৰ পৰা আমাৰ ইনফেকশ্যন হৈছে বুলি আমি কণ্টেক্ট ট্ৰেচিঙৰ পৰা ওলাব পাৰিছোঁ. বাট নট ইন অল কেছেছ, ইন চাৰ্টেন কেছেছ এটা ফ্যামিলিৰ নিজৰ মেম্বাৰ্ছে তেওঁৰ পৰা পোৱা নাই. চ' ট্ৰান্সমিশ্যন ভেৰিজ. দেয়াৰফৰ আমি এতিয়া এই ক'ব নোৱাৰিম কি আমি ইমান পাৰ্চেণ্টেজ মানুহৰ ভেকচিনেশ্যন কৰি ল'ম তেতিয়া গোটেইখিনি কমিউনিটিয়ে ছেভ হৈ যাব বুলি এতিয়া ক'বৰ কাৰণে ইমানটো ইনফৰমেশ্যন চাইণ্টিফিক অবজাৰভেশ্যনছ আমাৰ হাতত নাই. যিয়ে নহওক আমি এটা বস্তু গম পাব পাৰিম কি যি মানুহৰ আমি যদি ভালকৈ প্ৰটেকশ্যন কৰিব পাৰিম then the impact of COVID will be much lesser. তাৰ কাৰণে আমি 50 ইয়াৰ্ছৰ ওপৰত মানুহ যি আছে more than 50 years they will be say depending upon the youthfulness of the population. অসম বা ভাৰতবৰ্ষত young population or percentage বেছি. generally আমি 50 years plus বুলি যদি আমি কম around 30 to 40% population এই সাইডত আছে. তো আমি যদি প্ৰথমে তেওঁৰ প্ৰটেকশ্যন এনশিওৰ কৰিম লগতে 50 ইয়াৰ্ছৰ তলত কিন্তু কমৰ্বিডিটিছ আছে তেওঁৰো যদি আমি প্ৰটেকশ্যন এনশিওৰ কৰিম আই থিংক most vulnerable population can be covered. But obviously long term যদি আমি চাম গোটেইখিনি মানুহৰ ভেকচিনেশ্যন ভালকৈ কৰি ল'ব লাগে. that will be a requirement in the coming days, coming years. আমি ভেকচিনেশ্যনৰ বিষয়ে কথা পাতিম. আমি অকণমান মানে আগলৈ যাওঁ, 2020লৈ যাওঁ. এগৰাকী IAS বিষয়া হিচাপে NHMৰ MD হিচাপে নিশ্চয় এই বছৰটো আপোনাৰ কাৰণে স্বাভাৱিকতে অতি প্ৰত্যাহ্বানমূলক আছিল, চেলেঞ্জিং আছিলে. এনে জানিবলৈ বিচাৰিছোঁ, শ্ৰোতাসকলে নিশ্চয় শুনিব বিচাৰিব, যদি আপুনি এই দিনবোৰৰ বিষয়ে কয় কিদৰে আপুনি কাম কৰিছিলে, আপোনাৰ টীমে কিদৰে কাম কৰিছিলে এই সময়ছোৱাত, মানে যি বিষয় আমি এতিয়ালৈকে ৰাজহুৱাভাৱে জানিব পৰা নাই সেই বিষয়টো জানিব বিচাৰিছোঁ আপোনালোকে এই সময়খিনি কেনেদৰে মেনেজ কৰিছিলে. কাৰণ অসম
যদি কওঁ টপ 5 পাৰফৰ্মিং ষ্টেটৰ ভিতৰত দেশৰ ভিতৰত অসমো এখন আমি সঁচাকৈ at the end of say almost 10-11 months fighting with COVID আমি এই ক'ব পাৰিম কি অসম ৰাজ্য as a state the performance from the state of Assam has been wonderful and a lot of credit goes to the way the government responded. Honorable Chief Minister sir, Honorable Health Minister sir, the whole government starting from Chief Secretary, Principal Secretary sir and all of them from day one a seriousness of COVID kenekoi ase buli gom paise logote for a very very positive way media played a beautiful role মানে কোভিডৰ এটা ষ্টেপত কেনেকৈ হৈ আছে ক'ত হৈ আছে আমি কি ধৰণে আমাৰ নিজৰ প্ৰটেকশ্যন কৰিব লাগে ইনফ্যাক্ট মিডিয়া ৱাজ an extremely helpful powerful partner for government in this purpose logote over a period of time মানুহে গম পাইছে কি আমি কি ধৰণে আমাৰ নিজৰ প্ৰটেকশ্যন কৰিব পাৰিম but initially yes it was very difficult because suddenly ek dinot March 25th lockdown আৰম্ভ হৈ গৈছে so many of the hospitals were not prepared we had to work upon that লগতে মানুহে বেলেগ জেগাতে লকডাউনত হৈছে তো গভৰ্ণমেণ্ট ইনিশিয়েল টাইমৰ পৰা যি মানুহে বেলেগ জেগাতে ফচিছে they could not come out এই স্ট্যান্ডাৰ্ড মানুহৰ কাৰণে গভৰ্ণমেণ্টে ফিনান্সিয়েল হেল্পৰ কাৰণে আৰম্ভ কৰিছে more than 3.8 লাখ মানুহৰ কাৰণে 2000 টকা কৰি দুইটা মাহ অলৰেডি ফিনান্সিয়েল এসিস্টেন্স দিছে কোনোবা ক্যান্সাৰ পেশেন্ট আছিল বেলেগ জেগাতে ট্ৰিটমেন্টৰ কাৰণে গৈছিল তেওঁৰ কাৰণে সাপোৰ্ট দিছে কোনোবা লৰা ছোৱালীজনী ফৰ ষ্টাডি পাৰপাস ভাৰত দেশ বৰখত বাহিৰত আছিল even foreign students they were given financial assistance so initially এই টাইমত financial assistance was enough মানে তেওঁৰ এতিয়ালৈ বিমাৰী বিলাক কোনোবা হোৱা নাই but তাৰ পিছত মানুহে যেতিয়া এই লকডাউনৰ মাজতে এই মাইগ্ৰেন্ট ওয়ার্কার্সৰ কাৰণে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এটা মুভমেন্টৰ অপচন খুলি দিছে এই মুভমেন্ট হোৱাৰ টাইমতো মানুহে বেলেগ ৰাজ্যৰ পৰা আহা আৰম্ভ কৰিছে এই টাইমত এগেইন তেতিয়া আমি অলপ কৰি কোভিডৰ পেশেন্ট আহিব আৰম্ভ হৈছে তো আমি মানুহৰ কোৱাৰান্টাইনত ৰাখিব দৰকাৰ আহিছে we had to create quarantine centers যদি আমি সাম বিভিন্ন ডিস্ট্ৰিক্টত নিজৰ কোৱাৰান্টাইন সেন্টাৰ বনাইছে at one point of time অসমত এটা দিনত আমি 30000ৰ ওপৰত মানুহৰ বেলেগ জেগাতে কোৱাৰান্টাইনত ৰাখিছো এনেকৈ এটা সিচুৱেচন আছিল over a period of time এনেকৈ 7 দিন 10 দিন আমি তেওঁৰ কোৱাৰান্টাইন সেন্টাৰত ৰাখিবৰ কথা আহিছে এই টাইমত আমিও কোভিডৰ ওপৰতে ইমানটো জ্ঞান নাই ইমানটো ইনফৰমেশন নাই কি আমি কেনে ধৰণে মেনেজ কৰিব লাগে পিছত আমাৰ এডভান্স নলেজ আহাৰ পিছত ওকে we were confident কি ঠিক আছে এই কোৱাৰান্টাইন ঘৰতো কৰিব পাৰিম তেতিয়া আমি এই প্ৰটেকশ্যন কৰিব লাগে লগতে number of covid cases started to increase আমি এক দিনত 1000ৰ পৰা 2000 কেছৰ ওপৰতো পোৱা দিন আছে তো এই পেশেন্ট সকলৰ আমি প্ৰথমে গুটেখিনি কোভিড পজিটিভ পেশেন্টৰ হস্পিটেল বা কোভিড কেয়াৰ সেন্টাৰতে আমি ৰাখিছো তাৰ কাৰণে বেলেগ জেগাতে কোভিড কেয়াৰ সেন্টাৰ বনাবৰ কথা আহিছে ফৰ এক্সাম্পল আমি গৱৰ্টিতে সাম খানাপাৰা বা হৰু হৈ যায় এনেকৈ দিস ওয়্যাৰ সিম্বলস অফ কোভিড ফাইট ইউ ক্যান সে তো তাতে আমি কোভিড কেয়াৰ সেন্টাৰ নতুনকৈ বনাইছো লগতে all the medical colleges underwent a structural improvement or innovation hoklo medical college of additional ICU ahise oxygen generation plant ahise liquid oxygen plants ahise similarly district hospital otu beleg district hospital ot notun ICU notun management system ei bilak ahise aru ei time ot hosakoi jodi ami kom public participation became a very important thing মানুহে নিজৰ তেওঁৰ ইকোনমিক এক্টিভিটিজ এফেক্টেড হৈছিল লাষ্ট 7-8 মান্থত most of the schools did not work কোনোবা মানুহে অনলাইন এডুকেশ্যন পাব পাৰিছে কিন্তু সকলো মানুহৰ কাৰণে ইমানটো সুবিধা নাছিল আৰু আমি অলপ কৰি নৱেম্বৰ মাহত হাই স্কুল বিলাক আৰম্ভ হৈছে এতিয়া বেলেগ এলপি স্কুল লৈ আমি আৰম্ভ মানে ওপেন কৰিবৰ এটা অৱস্থাতে আহিছো সো public support for all the steps government GG decision loise timely decision loise
মানুহৰ কথা মনত ৰখিয়ে এই ডিচিশ্যনবিলাক গভৰ্ণমেণ্টে লৈছে অকল হেল্থ ডিপাৰ্টমেণ্ট বুলি মই কোৱা নাই অল ডিপাৰ্টমেণ্টছ ৱেদাৰ ইট ইজ এডুকেশ্যন ডিপাৰ্টমেণ্ট ল এণ্ড অৰ্ডাৰৰ কাৰণে পুলিচৰ চাইডৰ পৰা ৰেভিনিউ এণ্ড ডিজাষ্টাৰ মেনেজমেণ্ট ইয়াৰ মাজতে ফ্লাডবিলাক অহাৰ পিছতো দেৰ ৱাজ এক্সেলেণ্ট এফাৰ্ট ফ্ৰম দ্য ৰেভিনিউ এণ্ড ডিজাষ্টাৰ মেনেজমেণ্ট ডিপাৰ্টমেণ্ট তো এনেকৈ আমি ক'ব পাৰিম কি পাব্লিক মিডিয়া গভৰ্ণমেণ্ট এণ্ড অল হেল্থ ৱৰ্কাৰ্ছ একেলগে মিলি পেলাই আমি এটা ৰিয়েলিষ্টিকেলি ৱাণ্ডাৰফুল এচিভমেণ্ট আমি কৰিব পাৰিছোঁ তাৰ কাৰণে আমি at the end of 2020 in one way we can say that we had more than 2 lakh cases okay তাৰ মাজতে আমাৰ সৰু এটা নাম্বাৰ আমাৰ ইয়াতে ডেথ হৈছে we feel sorry for each of those deaths তেতিয়াও আমি এই ক'ব পাৰিম কি ডাঙৰ এটা পেণ্ডেমিক নিচিনা বেলেগ ষ্টেটত কেনেকৈ হৈছে বেলেগ কাণ্ট্ৰিতে যদি আমি ইটালী জাৰ্মানী এনেকৈবিলাক চাম তাৰ হিচাপত অসমত বেছি কম কেছ হৈছে বেছি কম ডেথ হৈছে আৰু মষ্ট অফ দ্য পিপল আমি তেওঁৰ মাজতে এই পেণ্ডেমিকৰ স্প্ৰেড নোহোৱাৰ কাৰণে উই কুড ৱৰ্ক এছ এ টিম এণ্ড এচিভ দেট চ' দেট ইজ দ্য এচিভমেণ্ট এতিয়ালৈ আমি যিমান কৰিব পাৰিছোঁ নাও ইট ইজ আৱাৰ টাইম টু ছাষ্টেইন আপন দেট আৰু এটা ৱেভ নোহোৱাকৈ যদি ভেকচিনেশ্যন আছে তো ভেকচিনেশ্যন যদি নিজৰ প্ৰটেকশ্যন কৰি থাকিব লাগে তো এনেকৈ যদি আমি কৰি আগবাঢ়ি যাম then hopefully 2021 will be a much better safer and healthy year কিন্তু আমি যদি এই ধৰণে ধৰি লওঁ যে যেহেতু অসমত এতিয়া মানে পজিটিভ ৰোগীৰ সংখ্যা কম হৈছে যদি আমি এইটো কমপ্লিকেশ্যন আনো যে নাই এতিয়া আৰু অসমত কোভিড নহ'ব সেইটো নিশ্চয় ভুল হ'ব আমাৰ বাবে ডেফিনেটলি আমি এনেকৈ কেতিয়াও ক'ব নোৱাৰিম যদি আমি চাম ডেইলি এতিয়াও আমাৰ 40 50 60 বুলি নাম্বাৰ আহি আছে আৰু এই নাম্বাৰ অহাৰ টাইমত আমি মনত এটা বস্তু ৰাখিব লাগে কি কোভিড এনেকৈ এটা কথা কি এটা মানুহৰ পৰা বেলেগ এটা মানুহ পাই থাকে তো আজি 40টা মানুহ বা 50টা মানুহ 100 মানুহ যদি পাই আছে হি গট ইট ফ্ৰম সামবডি এলছ বেলেগ এটা মানুহৰ পৰাই পাইছে তো এই মানুহে আমি অলৰেডি গম পাইছোঁ নে কি আমি আমাৰ কাৰণে যি মানুহে আজি পজিটিভ হৈছে তেওঁৰ মনতো এটা চিন্তা হ'ব লাগে কি মোৰ পৰা বেলেগ 4টা মানুহ 5টা মানুহ পাব পাৰে তো আমি তেওঁৰ এলাৰ্ট কৰি ৰাখিব লাগে আমাৰ যিকোনো মানুহে কণ্টেক্টত আহিছে আমাৰো এটা পাৰ্চনেল ৰেছপন্সিবিলিটি আছে কি তেওঁ ক'ব লাগে ভাই আমি কোভিড পজিটিভ হৈছোঁ আপুনি মোৰ লগতে আহিছিল আপোনাৰ অলপমান চেক কৰি লওক এই যদি ৰেছপন্সিবিলিটি আমি একেলগে শ্বেয়াৰ কৰিব পাৰিম দেন উই কেন সেভ ভ্যালুয়েবল লাইফ অফ আৱাৰ অন ফ্ৰেণ্ডছ ফেমিলি মেম্বাৰ্ছ আৰু যেটো এতিয়া শেষৰীয়াকৈ ইউকে যেটো কোভিডৰ নতুন ষ্ট্ৰেইন ধৰা পৰিলে আমাৰ ভাৰতবৰ্ষৰ ক্ষেত্ৰত আমি কিমান সতৰ্ক হোৱা উচিত অসমৰ ক্ষেত্ৰত কিমান আমি সতৰ্ক হ'ব লাগে আপুনি পূৰ্বে কৈছিলে যে ইউকেৰ পৰা অহা মানুহখিনি আপোনালোকে ষ্ট্ৰেছ কৰিছে এই বিষয়ে মই জনাব নেকি এতিয়া ইন দ্য লাষ্ট 1 month অৰ সো আমি গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ পৰা ইনফৰমেশ্যন পাইছোঁ কি ইউনাইটেড কিংডমত এটা নতুন ষ্ট্ৰেইন কোভিড আহিছে আৰু এই নতুন ষ্ট্ৰেইনৰ অলপমান ট্ৰান্সমিশ্যন কেপাচিটি বেছি ট্ৰান্সমিছিবিলিটি বুলি যদি আমি ক'ব পাৰিম that was much more মানে এক মানুহৰ পৰা 20-30 মানুহৰ একেলগে যাবৰ কাৰণে চান্স আছিল তো ন্যাচুৰালি ইউকে অৰ পৰা ৰিটাৰ্ন পিপল টু আসাম আমাৰ অসমত লাষ্ট এক মাহত যিমান মানুহে আহিছে এটা লিষ্ট গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ পৰা আমিও পাইছোঁ এণ্ড উই ফলোড আপ ইচ ওৱান অফ দেম এটা মানুহৰ আমি ফোন যোগেদি বা ডাইৰেক্টলি মানুহৰ ঘৰত পঠাই আমি ফলো আপ কৰিছোঁ আৰু তাৰ মাজতে আমি গম পাইছোঁ কি 4টা মানুহৰ আমি কোভিড পজিটিভ সিচুৱেশ্যনত আছে বুলি পাইছোঁ তাৰপিছত আমি তেওঁৰ পৰা চেম্পল কালেক্ট কৰিছোঁ তেওঁ অলৰেডি যি পজিটিভ আহিছে এই চেম্পলো আমাৰ হাতত আছিলে আৰু তেওঁৰ যদি নতুন ষ্ট্ৰেইনৰ মানুহ আছে নেকি বুলি এই চেক কৰিবৰ কাৰণে আমি নেশ্যনেল ইনষ্টিটিউট অফ ভাইৰলজি পুনেতে এই চেম্পল পঠাইছোঁ তাতে চেম্পল পঠাই চেক কৰি এই গোটেইখিনিয়ে নতুন ষ্ট্ৰেইনৰ নহয় বুলি আমি কনফাৰ্মেশ্যনো পাইছোঁ তো তাৰ কাৰণে আমি এতিয়া ক'ব পাৰিম কি এই ইউকে নতুন ষ্ট্ৰেইনৰ কোনো কেছ এতিয়ালৈ আমাৰ ইয়াতে নাই এতিয়ালৈ আমাৰ ইয়াতে যিমান কোভিড আছে আগৰ কোভিড যি আছিলে এই নিচিনাই আছে বুলি আমি ক'ব পাৰিম বাট অল সেড এণ্ড ডান এই গোটেইখিনিয়ে আমি এভৰি ডে উই হেভ টু বি কেয়াৰফুল so that we can protect ourselves নতুন ষ্ট্ৰেইনে হওক বা পুৰানা ষ্ট্ৰেইনে হওক কোভিডৰ যদি আক্ৰান্ত মানুহ আছে there is a possibility of complication so তাৰ কাৰণে we have to be careful at the same time যি মানুহে অলৰেডি কোভিড হৈছে আগতে
they also have to be careful for some more days because কোনো মানুহৰ post covid complication বেলেগ state হতে বেলেগ country তে চাই আছে different complications are there. So therefore I would request each of the covid positive patient who had covid আৰু কোনোবা হ'ব পাৰে কি তেওঁৰ নিজে ডায়াগনোসিস হোৱা নাই covid আহি অলৰেডি গৈছে তেওঁৰ কাৰণেও আমি অলপমান for the coming days অলপমান ধ্যান বা অলপমান attention ৰাখিব লাগে. That would be my suggestion. হয় আনেগৰকে সদায় ফোন কৰিছে আমি ফোনটো লৈছো. হেল্ল' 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 হয় আমি শুনি আছো আপোনাৰ পৰিস্থিতি দি আপুনি ছাৰক প্ৰশ্নটো সোধক. মই ছাৰৰ লগত কথা পাতিম. হয় মই বাক্সা ডিষ্ট্ৰিক্ট পশ্চিম বৰ্ষা জিলাৰ পৰা কৈ আছো. হয় ছাৰৰ লগত কথা পাতিম মই. হয় হয় আপুনি প্ৰশ্নটো সোধক শুনি আছে. তাৰমানে আছে এই COVID-19 যেটো আমি হেৰি কৰি আছো এটো আমি সতৰ্ক হৈ আছো আমি যেটো কাম কৰিব লাগে সোশ্যাল ডিস্টেন্সিং কৰি এটো আমি মানি আছো আৰু যেটো আমি মাস্ক বাহিৰলৈ গলে মাস্ক লগাই আমি গৈ আছো আৰু যেতিয়া আমি তাৰমানে ধৰক মই এজন দৃষ্টিহীন কাৰণে এটা মোৰ ঘৰৰ পৰিবাৰ তাৰমানে মোৰ ঘৰৰ ফেমিলি যেটো বিশেষ এটা তেওঁৰ লগত কেতিয়াবা যদি মই বাহিৰলৈ যাওঁ এটা তেওঁৰ লগত গলে কিবা COVID-19ৰ কিবা আশংকা থাকে নেকি এটো অকমান জনাব নেকি? হয় ধন্যবাদ. হয় হয় ধন্যবাদ. এটা ভেরি ইম্পর্টেন্ট কোয়েশ্চন তেও কইছে. সি আমি ইয়াতে ফিজিক্যাল ডিস্টেন্সিং বা সোশ্যাল ডিস্টেন্সিং বলি যদি আমি কম আমি এনেকৈ কোৱা নাই কি যদি কোনোবা মানুহৰ স্পেশাল এবিলিটিজ আছে তেওঁৰ কোনোবা ফিজিক্যাল সাপোর্ট বা গাইডেন্স লাগে এনেকৈ আমি ডিস্টেন্সিং মেইনটেইন কৰিব লাগে বুলি কোৱা নাই. আমার মেইন উদ্দেশ্য এই কি যদি আমি কোনোবা মানে এনেকৈ ক'ব পাৰিব কি নতুন এটা জায়গা য'ত বেলেগ মানুহে যি আহিছে আমি তেওঁৰ লগতে কোনোবা আগতে নলেজ নাই টোটালি আননন পিপল. ফৰ এক্সাম্পল এটা মাৰ্কেট প্লেস যদি মাৰ্কেট প্লেসত যাম আমি নাজানো কি বেলেগ যিকোনো কোন মানুহে তাতে আহি আছে কিন্তু সকলো জায়গা এনেকৈ বুলি আমি ক'ব নোৱাৰিম. There are certain public places jot totally notun manuhe ahe kintu there are certain public places for example ami kom eta park ase eta parkot jodi ami khoror manuhe amar nijor loi goy ase horu lora suari joni ase ami loi goy asu tetia eta family member or majote social distancing lage boli ami koa nai but of course belek eta group of manuhe or logote amar milijuli huar kotha ase then naturally it would be better to maintain the social distancing. Right. আমি যদি এটা ভ্যাকসিনেশনৰ বিষয়টোলৈ পুনৰ আহোঁ যে ইয়াত আমি ভ্যাকসিনেশনৰ কিমানটা ড'জ ল'ব লাগিব এটা ড'জতে হ'বনে দুটা ড'জ এই সিদ্ধান্ত লৈছে নেকি? এতিয়ালৈ আমাৰ ভাৰতবৰ্ষতে বিভিন্ন ভ্যাকচিনৰ ক্লিনিক্যাল ট্ৰায়েলছ বা ক্লিনিক্যাল ষ্টাডিজ চলি আছে. অল দ্য ভ্যাকচিনছ which are being studied now এতিয়া যদি আমি চাম সকলো ভ্যাকচিনৰ মিনিমাম 2 doses or more is required. এতিয়ালৈ সিঙ্গল ডক্স ভ্যাকসিন বলি কোনো ভ্যাকসিন এতিয়ালৈ ওলোৱা নাই আগামী দিনত হ'ব পাৰে বাট এতিয়া অল ভ্যাকসিনস ৰিকুয়াৰ at least 2 doses মিনিমাম গ্যাপ 14 to 28 days or গ্যাপত আছে. তো ন্যাচাৰালি আমি দুইটা ড'জ মিনিমাম হ'ব লাগে বুলি এতিয়া গম পাইছো আৰু ডিপেন্ডিং আপন দ্য ভ্যাকসিন কোনটো ভ্যাকসিন আছে দুইটা বা তিনিটা ড'জ ল'বৰ কথা আহিব আৰু দুইটা ভ্যাকসিনৰ মাজতে approximately 28 days or gap থাকিব. আৰু দ্বিতীয়তে ধৰক যিসকল ব্যক্তি আপুনি ক'লে প্ৰায় 2 লাখৰ বেছি মানুহৰ ইয়াত আমাৰ কোভিড পজিটিভ পাইছে সেইসকল মানুহৰ পুনৰ কোভিড ভ্যাকচিন লোৱাৰ প্ৰয়োজনীয়তা আছে নেকি? আছে. আজিৰ দিনত দিস ইজ ওয়ান মেজৰ কোয়েশ্চন কি যি মানুহৰ অলৰেডি কোভিড হৈ গৈছে আমি তেও আকু ভ্যাকচিনেশন কৰিব লাগে নেকি? দ্য আনসার ইজ ইয়েস. কি কাৰণে আমি কৈ আছো কি আমি নাজানো কি এই ন্যাচাৰালি অকাৰিং ভাইৰাল ইনফেকশন অর ইমিউনিটি কিমান দিন থাকিব বুলি. কোনো কথা আমি শুনিছো কি একবাৰ কোভিড হৈছিলে বেছি দিনৰ পিছত আকু হৈছে বুলি বেলেগ জায়গাতে. সো উই আর নট শিওর কি এটা ন্যাচারাল ভ্যাকসিন ভাইরাল ইনফেকশন হোৱাৰ পিছত কিমান দিন ইমিউনিটি থাকিব বুলি. হাউএভাৰ আমি এই ভ্যাকসিন লোৱাৰ টাইমত ইমিডিয়েটলি কোভিড আক্ৰান্ত মানুহে যদি তেও কোভিড পজিটিভ আছে এই অৱস্থাতে ভ্যাকসিন ল'ব লাগে নেকি বুলি যদি আপনি খুদিব দেন দ্য আনসার ইজ নো. মানে যদি অ্যাক্টিভ কোভিড পজিটিভ পেশেন্ট আছে
তেয়ুৰ এতিয়া ভ্যাকসিনেশন কৰিবৰ দৰকাৰ নাই এই কোভিডৰ পৰা মুক্ত হোৱাৰ পিছত after being totally asymptomatic for 2 weeks then only এনেকৈ মানুহৰ কাৰণে আমি কোভিড ভ্যাকসিনেশন ল'বৰ কথা আছে দ্বিতীয়তে ধৰক এই সময়ছোৱাত আপুনি বিভিন্ন আপোনাৰ কাউণ্টাৰপাৰ্ট বিভিন্ন ৰাজ্যৰ লগত বা বিভিন্ন বিষয়ত আপোনালোকে কথা পাতি আছে ভিডিঅ' কনফাৰেন্স কৰিছে মিডিয়াৰ লগত কথা পাতিছে যদি ভাৰতবৰ্ষৰ এটা বা দুটা কোভিড কণ্টেইন কৰাৰ কাৰণে বেষ্ট প্ৰেক্টিচেছ আমি জানিব বিচাৰোঁ বেলেগ ৰাজ্যৰ what I have seen is that কোনো জায়গাতে পাব্লিক ফৰ এক্সাম্পল certain states মই আহমৰ কথা কোৱা নাই বাহিৰৰ পৰা যদি আমি চাম কোনো ষ্টেটে ভেৰি এক্টিভলি কেছ ডিটেকশ্যন আৰু কণ্টেক্ট ট্ৰেচিং কৰি আছে ফৰ এক্সাম্পল কেৰালা তাতে তেওঁ কি কৰিছে যদি এটা মানুহে পজিটিভ হৈছে এই মানুহে নিজে ক'ব কি আমাৰ এই মানুহৰ পৰা কণ্টেক্ট আহিছে আৰু মোৰ পৰা এই মানুহৰ কণ্টেক্ট হৈছে so contact tracing is a very strong event in some of the states example kerala moi koisu ajir dinotun teyur 5000 6000 man positive case daily ahi ase that is because they are following up each case similarly in certain other states for example maharashtra tate they have extensively looked for positive cases eta khorot loi check koribor karne moi ei ki karne koi asu ki because Assam did all these activities আমাৰ ইয়াতে এক্সট্ৰিমলি ষ্ট্ৰং কণ্টেক্ট ট্ৰেচিং আছিলে এক্সট্ৰিমলি ষ্ট্ৰং ইনফেক্ট আমি এই ক'ব লাগে আহমত সঁচাকৈ আমি কেছ কম কৰি ৰাখিবৰ কাৰণে এটা বস্তু আছিলে আসাম কমিউনিটি সাৰ্ভেইলেন্স প্ৰগ্ৰাম ইয়াতে আমি এটা গাঁও অঞ্চলত তাতে থকা আশা অংগনবাড়ী ওয়ার্কার বা সুপারভাইজার এই গোটেইখিনি মানুহৰ মিলি পেলাই আশা সুপারভাইজার মিলি পেলাই আমি ঘৰে যাই তাতে আমি চেক কৰিছিলোঁ কি কোনোবা মানুহৰ ইনফ্লুয়েঞ্জা লাইক ইলনেছ আছে নেকি বা সিভিয়াৰ অ্যাকিউট ৰেসপিৰেটৰি ইনফেকশন SARI সাৰি বুলি কওঁ এইবিলাক আছে নেকি যদি কোনোবা মানুহৰ এনেকৈ ফিভাৰ বা ৰেসপিৰেটৰি ইনফেকশন আছে তেয়ুৰ ম্যান্ডেটৰি টেষ্টিং কৰাকৈ আমি কনফাৰ্ম কৰিছিলোঁ কি এই গাঁও অঞ্চলত এই দিনত কোভিড নাই বুলি দিস আসাম কমিউনিটি সাৰ্ভেইলেন্স প্ৰগ্ৰাম হেল্পড আসাম ইন এ হিউজ ৱে কি আমি 2-3 মাহ আহমত কোভিড হোৱাৰ কাৰণে আমি we could resist we could delay the covid infection in Assam for a long time because of this effect তাৰ কাৰণে আমি কি এডভান্টেজ পাইছো এই 2-3 মাহ আমি লেট কৰাৰ কাৰণে we could get the time কি আমাৰ হস্পিটেলস ৰেডি হৈছে নতুন মেডিসিন বিলাক যি আহিছে আমি কালেক্ট কৰিব পাৰিছো আমাৰ বাকি হেলথ ষ্টাফ বিলাক আছে তেয়ুৰ অলপমান ট্ৰেইন কৰি এনেকৈ যদি কোভিড পেশেন্ট আহে তেয়ুৰ ম্যানেজমেন্ট কৰিবৰ কাৰণে সক্ষম হ'ব পাৰিছো লগতে মানুহৰ মাজতো কোভিডৰ ওপৰত এটা ভাল নলেজ এটা কনফিডেন্স আহিবৰ কাৰণে চান্স পাইছো so I should say that Assam community surveillance program for covid was one of the best effort from Assam as well আৰু এই কোভিডৰ পৰা আমি শিকিলো যে আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰটো প্ৰয়োজন আপুনি ক'লে গতিকে পোস্ট কোভিড মানে পোস্ট কোভিড তো কোভিড শেষ হোৱা নাই বাৰু এটা চলি আছে বাট 2020 পিছত বা 2020 শেষৰ ফলে আপোনালোকে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেন্টৰ গুৰুত্ব দিছে ডেফিনেটলি যদি আপনি চাই আজি 2 তাৰিখ 1 তাৰিখত হনৰেবল হেলথ মিনিষ্টাৰ ছাৰে গৌহাটীতে জি মেডিকেল কলেজৰ ওচৰত এটা নতুন সুপাৰ স্পেশালিটি হস্পিটেল with more than 250 beds and more than 60 ICU beds 6 operation theaters এইবিলাক লৈ এটা হস্পিটেলৰ নতুন হস্পিটেলৰ ইনাগুৰেশন and dedication to the public কালি honorable health minister ছাৰে কৰিছে and এইবিলাক হস্পিটেল এক দিনত হোৱা নাই the hospital construction was on কিন্তু যেতিয়া কোভিডৰ কাৰণে এটা দৰকাৰ আহিছে ইমিডিয়েটলি আমি এই হস্পিটেল স্ট্ৰাকচাৰ বিলাক কোভিডৰ কাৰণে ইউজ কৰিব পাৰিছো কিন্তু কোভিডৰ পেশেন্টৰ তাৰ পৰা বিদায় দিয়াৰ পিছত the whole hospital complex was converted in record time in less than 45 days to be suitable for undertaking neurosurgery cardiac surgery pediatric surgery এনেকৈ সার্জারি কৰিবৰ কাৰণে আৰু ডায়ালিসিস বা ICU support দিবৰ কাৰণে এটা ব্যৱস্থা হতে আমি কনভার্ট কৰিব পাৰিছো in a very short time similarly in districts মই অকল গৌহাটি বুলি কোৱা নাই Silchar medical college there was an increase in the ICU beds almost more than 60 and at the same time Jorhat Dibrugarh enekoi district level hotu Bokakhat Karimganj bibhinno district hotu ami ICU enekoi koribo parisu naturally infrastructure development has been made much more quicker during the last 1 year
আজি আমাৰ সময় শেষ হ'ল আমি ভেকচিনেশ্যনৰ কথা পাতিলোঁ আৰু যেতিয়া গ্ৰাউণ্ডত যেতিয়া আৰম্ভ হ'ব আমি পুনৰ কথা পাতিম ডক্টৰ লক্ষ্মণন ডাঙৰীয়া আপোনালৈ ধন্যবাদ জনালোঁ অনুষ্ঠানত সহযোগিতা কৰাৰ বাবে আমাৰ সহযোগী অপূৰ্ব মালিলৈ ধন্যবাদ জনাই আমাৰ দৃষ্টিপাত অনুষ্ঠানৰ ইয়াতে সামৰণি মাৰিলোঁ ধন্যবাদ ধন্যবাদ এয়া আকাশবাণী গুৱাহাটীৰ FM মহাবাহু এতিয়া ইভিনিং নিউজ